बजार बोली कवित स्रष्टा किए ना उपेन्द्र भंज महाकाव्यर इंग्राजी प्रतिशब्द कौन ईपिक एक रे मुख्यतः कतोटी कार्य करते जो विश्व प्रसिद्ध व्यक्ति को हत्या करा ताको कराए ताकूज भाव टेलीजन में त्वन प्रसारण करते हैं ব্রেকিং নিউজ কেউ শাস্ত্র অধ্যায়ে পটল নাম নামিত করা যাই তন্ত্রশাস্ত্র যে পোথি লিখনকার স্বাধীন প্রচেষ্টার অনুলিখিত হে তাকে কোথাও কাহ যায়ক্ষিত প্রতিলিপি পুরাণর কতোটি লক্ষণ সম্পর্কে কুযাই পাঁচটি চিহ্নকায় ना विस्म सूचक को चिन्ह कईली क्योंधर गीति कविता संसात्मक गीति कविता पाठ आलोचना साधारण तो केत प्रकार विचारधारा उपाय पर्यवेक्षित होता है प्रकार दुप्रकार मधुरी तो गणमाध्यम खबर संपादना केतोटी स्तर विभक्त चैरिटी মহাকাব্য হেৰি আদি অন্ত অন্ত সমনিত বৰ্ণাৎক অখণ্ড কাৱ্য ইয়ে কৈছিল আৰিষ্টটল কাৱ্য মীমাংসা গ্ৰন্থৰ লেখক কি ৰাজশেখৰ কিশোৰ চন্দ্ৰণ চম্পুৰৰ সৃষ্টা কি কবি সূৰ্য বলদেৱ দূত কাৱ্য সাধাৰণতে কেও ধৰণৰ কৰোণ কবি সম্পাদনাৰ কেতো পৰ্যায় ৰচটি চিত্ৰগিৰিব উপন্যাস উপন্যাসৰ উপন্যাস কি সচি ৰাউত ৰায় সম্পদনা মুখ্য কেতিয়াবা প্ৰকাৰ দুই প্ৰকাৰ ঊনবিশ শতাব্দি শেষাৰ্দ বিংশত প্ৰথমাৰ্দ দুইজনৰ কেও প্ৰকাৰিছে শাস্ত ইংৰাজী এডিটিং শব্দৰ প্ৰতিশব্দ কণ সম্পাদনা ইংৰাজী এডিটিং শব্দৰ প্ৰতিশব্দ ক' সম্পাদনা পুৰাৰ আধানিক অৰ্থ কণ বহু প্ৰাচীন বলৰাম দাস কেও যুগৰ কবি পঞ্চখা গোটেই পৃষ্ঠা বিন্যাস আৱশ্যক অনুসাৰে পৰিৱৰ্তন কৰিব কি ধৰণৰ আচন কালি পৰ্যন্ত ৰখিদে চলিব সেই নিষ্পত্তি কেও কাৰ্য আছাইনমেণ্ট ডেক্স মহাকাব্যকু মুখ্য কেতিয়ে ভাগৰ বিভক্ত কৰা ঘটনাৰ সাৰ্বম বুজাও লি যোন লিড লেখাই থাকে তাক কণ কোৱা যায় সমৰি লিড পাদটীকা পৰিস্থিতি দৰ্শাইপৰাই ডক্টৰ বৈষ্ণৱচৰণ চামল কেও পুস্তক উদাহৰণস্বৰূপ দিয়া যায় উন্মেষ উত্তৰণ পুস্তি পাৰাডাইজ লেখক কি মিল্টন গোটিয়ে ভাষাকে অন্য এক ভাষায় রূপা কণ কে অনুবাদ খবরদাতা পাখরে খবরটি নিউজ ডেস্কে আসিলা পরে তা প্রকাশযোগ্য করার দায়িত্ব কায়িত্ব রাধানাথর মহাযাত্রা কেউ ধরনের কাব্য মহাবাব্য ভবতরে পুরাণর কতোটি সম্পর্ক দশটি ପ୍ରାଚୀନ କାଳରେ ନୃତ୍ୟ ଗୀତ ମାଧ୍ୟମରେ ଯେଉଁ କବିତାକୁ ଗାନ କରାଯାଉଥିଲା ତାହାକୁ କ'ଣ କୁହାଯାଏ ବାଲାଡ଼ ଖବର ପଢ଼ିବା ଲେଖାକୁ ମାର୍ଜିତ କରିବା ନିର୍ଭୁଲ ତଥ୍ୟ ଯାଞ୍ଚ କରିବା ତଥା ବ୍ୟାକରଣିକ ତ୍ରୁଟି ସଂଶୋଧନ ଆଦି କାର୍ଯ୍ୟ କାହା ଦ୍ଵାରା ସମ୍ପାଦିତ ହୋଇଥାଏ ଏହା ସମ୍ପାଦନା ମଣ୍ଡଳୀ ଖବରର ଉପକର୍ମକୁ ଆମେ କ'ଣ ବୋଲି କହିଥାଉ ଲିଡ଼ ଇପୋସ୍ର ପ୍ରାଥମିକ ଅର୍ଥ କ'ଣ শব্দ ক ঠাৰ ক্ষেত্ৰ ব্যঞ্জন বৰ্ণ কৈ গঠিত শৈলী কোৱা যায় দৰ্পণ ষষ্ঠা কি বিশ্বনাথ কবিৰাজ সম্বাদ কে লঘু বিষয় বস্তু উপযোগ্য কৰি পঢ়াচম কাৱ্য ৰচনা কৰিব কোন কোৱা যায় মোক চিত্ৰ প্ৰকাশ কৰিব দায়িত্ব পিকৰ এডিটৰ সংস্কৃতি কেও শব্দটো পইচা নিষ্পন্ন বুলি কোৱা যায় পদী সম্পাদৰ অন্তিম দিগভাৱে কে'ঠি বৈ প্ৰুফ ৰিডিং এই চিহ্নৰ অৰ্থ কণ চেমিকলন কেও সম্পাদক দায়িত্ব হেৰি বাহ্য শৈনিক ঠাৰু লেখা সংগ্ৰহ কৰা কপি এডিটৰ ରଘୁବଂଶ ଗ୍ରନ୍ଥର ସୃଷ୍ଟା କିଏ କାଳିଦାସ ଏକ ବିଦେଶୀ ଭାଷାର ଶବ୍ଦ ଗ୍ରହଣକୁ କ'ଣ କୁହାଯାଏ ଲୋନୱାର୍ଡ଼ ଡିଟିପି ପଡ଼େ କେଉଁ କାର୍ଯ୍ୟ ଏକ ଜରୁରୀ ଆବଶ୍ୟକତା ପଡ଼େ ବନାମ ସଂଶୋଧନ ବିଷୟ ବିକଳ୍ପ ପାଠ ନିମ୍ନ ନିମନ୍ତେ ପାଠ ସମାଲୋଚକ କେତୋଟି ପଥ ଅବଲମ୍ବନ କରନ୍ତି ଦୁଇଟି

যদি কিছু ডাউট থাকে আপোনাৰ কমেণ্ট কৰিবি মই উত্তৰ দিব মই চেষ্টা কৰি থেংক ইউ ফ্ৰেণ্ডছ যদি আপোনাৰ ভিডিঅ' আপোনাৰ উপযোগী হৈ থাকিব যদি আপোনালোকে ভাল লাগি থাকে ত' ভিডিঅ'টো নিজস চেৰি কৰি দিয়া কাইনাৰণে মতে উপকৃত পাৰিব ধন্যবাদ